ঢেকিয়াজুলি লোকনায়ক অমিয় কুমার দাস মহাবিদ্যালয়ত উদযাপন করা ভাষা গৌরব সপ্তাহ শুক্রবার দিনের 2 বজাত সামরণি পড়ে। অসমীয়া ভাষায় ধ্রুপদী ভাষার মর্যাদা পাত 4 নভেম্বরের ভাষা সাহিত্য সংস্কৃতি অধ্যয়ন মঞ্চর উদ্যোগত ঢেকিয়াজুলি লোকনায়ক অমিয় কুমার দাস মহাবিদ্যালয়ত অনুষ্ঠিত হয়েছিল উক্ত ভাষা গৌরব সপ্তাহ। শুক্রবারে মুকলি সভার অন্তত ভাষা গৌরব সপ্তাহ অনুষ্ঠানের সামরণি পড়ে। উক্ত ভাষা গৌরব সপ্তাহর মুকলি সভার কার্যসূচীত মুখ্য অতিথি হিসাবে উপস্থিত থাকে শোণিতপুর জেলার আয়ুক্ত অঙ্কুর ভরালী, বিশিষ্ট অতিথি হিসাবে উপস্থিত থাকে ঢেকিয়াজুলি সমজিলার আয়ুক্ত জ্যোতিবা বরা, লোকনায়ক অমিয় কুমার দাস মহাবিদ্যালয়ের অধ্যক্ষ ডক্টর সুখদেব অধিকারী। সভার উদ্দেশ্য ব্যাখ্যা করে মহাবিদ্যালয়খনের পরিচালনা সমিতির সভাপতি যোগেন শইকীয়ায়। সভাপতিত্ব করা মুকলি সভাখনের আধরে অরিন্দম কুমার ডেকায়। সভাত মহাবিদ্যালয়খনের অধ্যাপক অধ্যাপিকা সকলের ছাত্র ছাত্রী সকল উপস্থিত থাকে। হয়, এলোকেডি কলেজ ঢেকিয়াজুলি, ইয়াত যোৱা 3 তাৰিখৰ আৰম্ভ হোৱা ভাষা গৌৰৱ সপ্তাহ উপলক্ষে বিভিন্ন কাৰ্যসূচী মহাবিদ্যালয় কৰ্তৃপক্ষই আয়োজন কৰিছিলে, বিভিন্ন প্ৰতিযোগিতা ছাত্ৰ ছাত্ৰীসকলৰ মাজত আয়োজন কৰিছিলে। আজি ইয়াৰে অন্তিম কাৰ্যসূচী, ইয়াত আমাক নিমন্ত্ৰণ জনাইছিলে আৰু খুব ভাল লাগিলে ইয়ালৈ আহি। আৰু এই যি ভাষা গৌৰৱ সপ্তাহ, আমাৰ জিলাখনত বিভিন্ন শিক্ষানুষ্ঠান অনুষ্ঠান প্ৰতিষ্ঠান সকলোৱে আয়োজন কৰিছে, আৰু ইয়াৰ দ্বাৰা আমি ভাৰতৰ প্ৰধানমন্ত্ৰী মহোদয়লৈ এখন পত্ৰ আৰু লগতে সভা কৰি প্ৰস্তাৱ যোগেদি আমাৰ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। মই এলোকেডি মহাবিদ্যালয় কৰ্তৃপক্ষক এই সুন্দৰ আয়োজনৰ বাবে জিলা প্ৰশাসনৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। ঢেকিয়াজুলিৰ পৰা প্ৰশান্ত বৈশ্য, ৰিপৰ্ট অসম, আদিত্য। এনকেএছ হুণ্ডাইলৈ স্বাগতম। নৰ্থ ইষ্টৰ প্ৰথম GDSI 2.0 অফিচাৰ জিলাৰ হৈছে এনকেএছ হুণ্ডাই। অত্যাধুনিক সা সুবিধাৰে তৈয়াৰী মোষ্ট আপডেটেড হুণ্ডাই ডিলাৰ এতিয়া ডিব্ৰুগড়ত। আমাৰ এনকেএছ হুণ্ডাই ডিলাৰত অপেন চেলছ কনচাল্টেণ্ট ৰুম, কাষ্টমাৰ ৰুমৰ লগতে পুৰণি গাড়ীৰ এক্সচেঞ্জ ফেচিলিটিও ৰখা হৈছে। ইয়াত চেলছৰ লগতে ছাৰ্ভিছ ছেক্টৰ সুন্দৰ সুবিধা আছে। প্ৰয়োজনীয় সকলো এডভান্স টুলছ, হুইল বেলেন্সিং, এলাইনমেণ্টৰ অত্যাধুনিক মেচিন, পোষ্ট হাইড্ৰলিক লিফ্ট, ফুল্লি ট্ৰেইনমেণ্ট পাৱাৰৰ লগতে নাইট্ৰজেন গেছ ফিলিং ফেচিলিটি, ফুল্লি অট'মেটিক কাৰ ৱাছৰ ফেচিলিটিও আছে। লগতে এনকেএছ হুণ্ডাই ডিলাৰে কাষ্টমাৰসকলৰ সুবিধাৰ্থে মোবাইল ছাৰ্ভিছ ভেনৰো ব্যৱস্থা ৰাখিছে, য'ত হাইড্ৰলিক লিফ্ট, ৱাশ্বিং ফেচিলিটি, হুইল বেলেন্সিং, টায়াৰ প্ৰেছাৰ চেক কৰাৰ লগতে বহুখিনি সুবিধাই উপলব্ধ আছে। এনকেএছ হুণ্ডাইলৈ আহক আৰু সুবিধাসমূহ গ্ৰহণ কৰক।